মই মৌসুমী আৰু আজি মোৰ ভাইবেনজি ব্লগৰ আজিৰ ভিডিঅটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদত আমিও ভালে আছোঁ। আৰু আজি এতিয়া আবেলি সময়, আবেলি চাহৰ লগত খাবৰ কাৰণে কেইটামান মালপোৱা ভাজিবলৈ লৈছোঁ। মালপোৱাটো আমিতো সদায় বনাওঁ সকলোৱে, কিন্তু মালপোৱাত অলপমান মানে মই চাগু দি দিছোঁ, আটাখিনি যেতিয়া ঘূৰিছোঁ, কল দিছোঁ, কলৰ মালপোৱা, কল, আটা, চেনি, মিঠৈ আৰু অলপমান চাগু দি দিছোঁ। দি পেলাই মই প্ৰায় আধা ঘণ্টামান ৰাখিলোঁ। ৰাখি পেলাই এতিয়া মই এইখিনি ভাজিবলৈ লৈছোঁ আৰু আপোনালোকক দেখাওঁ, আহকচোন চাব। কাৰণ মানে এনেকৈ চাগু দি পেলাই যেতিয়া মালপোৱা বনোৱা হয় নহয়, মালপোৱাকেইটা বহুত ধুনীয়া হয়। এতিয়া আজি কেনেকুৱা হয় চাওঁ আহক। মই ভিডিঅ' কৰি থকা দেখি মোৰ টিকলাটো আহিছে, ডাঙৰটো। যদি আপোনালোকে ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে এটা লাইক কৰিব, আৰু প্ৰথমবাৰৰ বাবে যদি মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়াহে মোৰ ভিডিঅ'বিলাক সকলো ভিডিঅ' চাই থাকিব পাৰিব আপোনালোকে। আৰু আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এটা সৰু ভিডিঅ' মই মালপোৱাখিনি ইয়াতে ঘুটি লৈছিলোঁ, আটা, কল এটা দিছোঁ, কল আছিলে, তাৰপিছতে অলপমান চাগু দিছোঁ। চাগুৰ পৰিমাণটো বহুত নহয়, এইটোৰ এক মানে এক আঁচলমান হ'ব। এইটো পেকেটৰ চাগুটো দিছোঁ, সৰু চাগু হয়, এইটো পেকেটৰ সৰু চাগুটো মই দিছোঁ। তাৰপিছতে এতিয়া এইখিনি মোৰ হৈ গ'ল পূৰা। তাৰপিছত এতিয়া মই কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ, আৰু কেৰাহীত তেলটো মোৰ গৰম হৈছেই প্ৰায়। এতিয়া মালপোৱাটো ভাজিম, আশা কৰোঁ মালপোৱাটো ভাল হ'ব, কাৰণ আমি চবেই এনেকৈ খাই পেলাই মালপোৱাবিলাক বহুত ভাল পাওঁ, অলপমান চাগু দি পেলাই। এতিয়া আজি আপোনালোকেও চাবচোন, যদি ভাল লাগে আপোনালোকেও ঘৰতে খাব পাৰিব। দেখিছেনে মালপোৱাকেইটা ধুনীয়াকৈ ফুলি উঠিছে। মই বেকিং দিয়া নাই, চ'দা দিছোঁ, যিটো আমি ব্যৱহাৰ কৰোঁ নৰ্মেল চ'দাটো, বেকিং দিয়া নাই। মালপোৱাত বেকিং নিদিওঁ, আৰু মালপোৱা সদায় মই মিঠাতেলতে ভাজোঁ। মিঠাতেলত ভাজিলে মালপোৱাকেইটা খাবলৈ বেছি সোৱাদ লাগে, ৰিফাইনত সেই সোৱাদটো নাপাওঁ মালপোৱাত, সেইকাৰণে মই মিঠাতেলেই ব্যৱহাৰ কৰোঁ। আপোনালোকে আপোনালোকৰ ইচ্ছামতে কৰিব পাৰে, গৰম যিহেতু বেছি, সৰু সৰু কৰি থাকিব মন যোৱা নাই, সেইকাৰণে ডাঙৰ ডাঙৰকৈ বনাই দিছোঁ। মালপোৱাকেইটা ধুনীয়াকৈ ফুলিছে আৰু সিজি গ'লে হৈ যাব। এবাৰ লুটিয়াই দিলোঁ এতিয়া, আৰু এবাৰ যদি এইটো ছাইড হৈছে তেতিয়াহ'লে আৰু অকণমান লুটিয়াই দিম, গ'লে চাওঁ। সেইটোতো হৈছেই, সৰু সৰুকৈ বগা বগা যিবোৰ গুটি উঠিছে, ফুল ফুল লাগিছে মালপোৱাটো, এইবিলাকেই হ'ল চাগু। চাগু দিলে মালপোৱাকেইটা দেখাত বৰ ভাল লাগে, পূৰা ফুল ফুলা ফুলাম ফুলাম লাগে আৰু মালপোৱাকেইটা ভাল লাগে। মোৰ মালপোৱা প্ৰায় হৈ গৈছে, এই দেখিছে না, ধুনীয়াকৈ সিজি আহিছে। অলপ বহুত কাৰাকৈ ভাজিব নালাগে, অলপমান দুবাৰ তিনিবাৰমান দুটা ছাইড উল্টাই দিলে মালপোৱাটো ৰেডি হৈ যায় খাবৰ কাৰণে। সিজি গৈছে, এতিয়া মই মালপোৱাকেইটা কাঢ়ি দিম, কাঢ়ি পেলাই চাহৰ লগত খাওঁ। এয়া মোৰ এই মালপোৱাৰ সৈতে মোৰ চাহকাপ, আৰু এতিয়া আমি ডাঙৰবিলাকে খাওঁ, মানে আমাৰ বাচ্চা পাৰ্টি খেলি আছে, তো সিহঁতলৈ ঠাণ্ডাও হ'ব আৰু সিহঁতে খেলি পেলাই খাব, গৰমো বেছি, সেইকাৰণে সিহঁতক অলপ পিছত দিম। আমি এতিয়া বাচ্চা পাৰ্টি পিছত আমি ডাঙৰবিলাকে খাই লওঁ। আজি গৰমটো বহুত বেছি আমাৰ ইয়াত, মানে বহুত গৰম লাগি আছে, তথাপিও মালপোৱাটো খাব লাগিব। মালপোৱাটো এইটো দেখিছে ফুল ফুলৰ ফুলাম ফুলাম হয় চাগু দিয়াৰ কাৰণে, সেইকাৰণে মালপোৱাটো বহুত ভাল লাগে খাই। আৰু আপোনালোকে ট্ৰাই কৰি চাব, যদি ভাল লাগে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। চাগু দিলে মালপোৱাটো অলপ ক্ৰিস্পি ক্ৰিস্পি হয়, একদম মানে ঢিলা মালপোৱা নহয়, অলপ ক্ৰিস্পি হয়, বহুত ভাল লাগে, সেইকাৰণে আমাৰ মই খাই লওঁ। তাৰপিছত
koru sagodia filam malpua recipe tu apnalo kor bhal lagile aru ajir video tu manita hamorisu jodi video tu bhal lagise eta like koribo aru mo channel tu etia subscribe koribo jate sokolu video apnalake chai thakibo pare aru sodai moromar ashirbad dibo take kamona korisu aru ajir video tu pa apnalok pa bidai loisu aku lok pam apnalok iar pisor video tu chai thakibo video bilak thank you lockdownot aji mur haircut tu aji etu moi nijei korilu আৰু এটো মই কেনেকে কৰিলো এটা মই মোৰ হিন্দি চেনেলটোত ভিডিওটোত আগবঢ়াইছো আপোনালোকে সেই ভিডিওটোৰ লিংকটো দি দিম এবাৰ চাই লব আৰু যদি আপোনালোকৰ সুবিধা হয় যদি আপোনালোকৰ ভাল লাগে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব ইয়াৰ পিছৰ ভিডিও বিলাকত আপোনালোকক আকৌ লগ পাম তেতিয়ালৈকে সকলোৱে ভালে থাকিব আৰু মোৰ চেনেলটো চাই থাকিব আপোনালোকক বহুত বহুত ধন্যবাদ